Rotto? Nej, Bocca. Chi bandò? Nej, nej. Rotto? Nej, vad bandò? Bocca? Nej, chi bandò? Tumar dui pao pasar kanto ke bindhi? Chota bittho to kori pelabe. Tumi sage bo. Bor kosto hoye jabo. Ro Bocca, chinta na koriba. Moi tumar porichorcha kori. Ro Bocca. Ohingha pen tyage. নমুৱাব পাৰে পাপৰ বন্দী সঁচা কথা প্ৰি কাৰণ কাৰণে প্ৰেমেই হৈছে ত্যাগ আৰু আৰু ত্যাগেই হৈছে প্ৰেম স্বামী দেৱী ৰুক্মিণী স্বামী ৰুক্মিণী স্বামী এয়া কি ৰুক্মিণী প্ৰিয়ে দিব্য দৃষ্টিৰে জানিব পাৰিছো আহি পাইছে মোৰ পৰম বান্ধৱী দ্বাৰকা নগৰে অ ৰুক্মিণী ৰৈ আছে সিংহ দ্বাৰত মোৰেই অপেক্ষাত অ প্ৰিয়ে আজি মোৰ পৰম বান্ধৱ আহিছে এই দ্বাৰকা নগৰে সেয়া সেয়া প্ৰিয়ে ৰৈ আছে মোৰেই অপেক্ষাত সিংহ দ্বাৰত কত বৰ্ষৰ পাছত আহিছে মোৰ পৰম বান্ধৱী দ্বাৰকা নগৰে জানা ৰুক্মিণী আজি আজি মোৰ হিয়া আনন্দ হিল্লোল হ'ব ধৰিছে প্ৰিয়ে হিল্লোল হ'ব ধৰিছে কাৰণ কাৰণ মোৰ পৰম বান্ধৱ আহিছে প্ৰিয়ে সেয়া ৰৈ আছে সিংহ দিয়াৰত মই আৰু পলম নকৰোঁ প্ৰিয়ে এতিয়াই এটি ক্ষণেই লৈ আহোঁ মই মোৰ বান্ধৱক আদৰি সাদৰি মই আহিলোঁ প্ৰিয়ে মই আহিলোঁ ৰুক্মিণী প্ৰভু মনত ৰাখিবা প্ৰিয়ে মোৰ বন্ধুৰ সমস্ত শুশ্ৰূষাৰ দায়িত্ব মই তোমাৰ ওপৰত কৰিলোঁ অৰ্পণ ভাল প্ৰভু ধূপ দীপ যত মানে আছে পূজাৰ সম্ভাৰ সকলোতে তুমি কৰিবা যোগাৰ মনত ৰাখিবা প্ৰিয়ে মোৰ বন্ধুৰ শুশ্ৰূষাত যাতে কোনেও নকৰে কৃপণাৰে মই আহিলো প্ৰিয়ে যাও প্ৰভু বন্ধ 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 ময়ো যাও পূজাৰ সম্ভাৰ কৰোঁ হৈ প্ৰস্তুত প্ৰজাৰ আগত সন্মান কৰিবলৈ লাজ পায় এতিয়াও সময় আছে সুদামা ঘূৰি যা তই নিজ গৃহলৈ এতিয়াও সময় আছে সুদামা মোক নিবলে ইমান সময় কোনোৱে নাই
নাহিলে সহায় চাগে মোক পাহৰিয়েই পেলালে। মই ইয়াৰ পৰাই ঘূৰি যামগৈ, ইমান সময় মোক নিবলৈ কোনোৱে নাহিলে। ক'ত এজন ৰজা আৰু ক'ত এজন ভিক্ষাৰী ব্ৰাহ্মণ, সকাই চাগে মোক পাহৰিয়েই পেলালে। যাওঁ, মই ইয়াৰ পৰাই ঘূৰি যামগৈ, মই ইয়াৰ পৰাই ঘূৰি যামগৈ। বন্ধ বন্ধ পলম কৰিলা তুমি, বহুত পলম কৰিলা। অত বৰ্ষৰ পাছত তোমাৰ এই বাল্য বন্ধু কৃষ্ণলৈ মনত নাই ককা? মই তোমাক সদায় মনত পেলাওঁ ককা, পল অনুপল, দিনে ৰাতি, সকলো সময়তে মই তোমাক মনত পেলাওঁ ককা, মই তোমাক সদায় মনত পেলাওঁ। তেন্তে তুমি অহা নাছিলে কিয় বাৰু? মানে মই বুজিব পাৰিছো হ, তুমি চাগে ভাবিছিলা মই এই দ্বাৰকাৰ অধীশ্বৰ হৈ তোমাক বন্ধু বুলি অস্বীকাৰ কৰিম, নহয় জানো? তুমি ঠিক দৈছা ককা, ঠিক দৈছা ককা, ঠিক দৈছা। বাহ, চমৎকাৰ বিচাৰ তোমাৰ ককা, তুমি তোমাৰ শৈশৱৰ লগৰীয়াক আজিও চিনি নাপালা পান্তে ককা? তুমি এই কৃষ্ণৰ হৃদয় আজিও বুজি নাপালা পান্তে? তুমি কেনেকৈ ভাবিলা মই তোমাক দৰকাৰ সিংহ দৰণ পৰা উভতি যাবলৈ দিম? তুমি কেনেকৈ ভাবিলা বান্ধ মই তোমাক বন্ধু বুলি অস্বীকাৰ কৰিম? তুমি কেনেকৈ ভাবিলা বান্ধ কেনেকৈ বান্ধ কেনেকৈ? তুমি শান্ত হোৱা ককা, শান্ত হোৱা। অ ককা, মোৰ ভুল হৈছিল ককা, তুমি মোক ক্ষমা কৰি দিয়া ককা। নাই নাই, ভুল হৈছিল ককা। নাই নাই, মোৰ পৰম ক্ষমা কৰিবলৈ কৈ আৰু মোক লজ্জিত নকৰিবা বাৰু বান্ধ। অত দূৰ বাৰ ভ্ৰমণ কৰি তুমি নিশ্চয় শ্ৰান্ত, গতিকে বোলা নকৰি পলম, যাওঁ এবাৰ আমি দুয়ো ৰাজন্তেশপুৰে, ৰৈ আছে সকলোকে তোমাক আদৰি কৰবা অধীৰ আগ্ৰহেৰে। আহা আহা বান্ধ। ককা, মই ইয়াৰ পৰাই উভতি যাম ককা। অ ককা, তোমাক ইমান দিন দেখা নাছিলো, দেখাৰ মাত্ৰকে মোৰ নয়ন যুগ সাৰ্থক হ'ল ককা।
ককা, আৰু আৰু যেতিয়া তুমি মোক ককা বুলি আলিংগন কৰিলা, তেতিয়াৰ পৰা মোৰ জীৱন জন্য হৈ গ'ল ককা। ককা, আৰু মোক একো নালাগে, মোক ইয়াৰ পৰাই যাবলৈ দিয়া ককা। হ'ব, মোক ইয়াৰ পৰা যাবলৈ দিয়া ককা। হ'ব ককা, মোক ইয়াৰ পৰা যাবলৈ। দৰিদ্ৰ ব্ৰাহ্মণ, পৰিধান কৰিছো মলিয়ন বস্ত্ৰ, আৰু এইবিলাক পিন্ধি যদি মই তোমাৰ লগত যাওঁ, তোমাৰ ইষ্ট কুটুম্বীয়াতে তোমাক কি বুলি ক'ব ককা? ককা, আৰু যেতিয়া তুমি তোমাৰ হাতত ধৰি মোক তোমাৰ ৰাজকাৰেঙলৈ লৈ যাবা, তেতিয়া তোমাক সেই দ্বাৰকাৰ প্ৰজাগণে তোমাক কি বুলি ক'ব ককা? ককা, আৰু যেতিয়া তুমি তোমাৰ পত্নীসকলৰ আগত মোক তোমাৰ ককা বুলি পৰিচয় কৰাই দিবা, তেতিয়া জানো তুমি লাজ নাপাবা ককা। ককা, তোমাৰ মান সন্মান হানি হোৱা মই কোনো কাম কৰিব নোৱাৰো ককা। হ'ব, মোক ইয়াৰ পৰাই যাবলৈ দিয়া। হ'ব ককা, মোক ইয়াৰ পৰাই যাবলৈ দিয়া। বান্ধ ককা, তুমি কিন্তু সঁচাকৈ এতিয়াও সেই পূৰ্বৰ দৰে সৰল হৈ থাকিলা। তুমি কেনেকৈ ভাবিছা বান্ধ, তোমাৰ আগমনত মোৰ মান হানি হ'ব, তোমাৰ আগমনত মই মোৰ পত্নী খবৰ ওচৰত লজ্জিত হ, আৰু তোমাৰ আগমনে ম্লান কৰিব আমাৰ বন্ধুত্বৰ গৌৰৱ। জানা বান্ধ, তোমাৰ আগমনত মোৰ মান হানি হোৱা নাই, তোমাৰ আগমনে মোৰ মান বহালে দোকান, আৰু ধন্য হ'লেই দ্বাৰকা নগৰ। চোৱা বান্ধ, ধন্য হ'ল আন্তি দ্বাৰকাৰ সত্ৰ সত্ৰ মই তোমাৰ কোনো কথাই শুনিব বোলা বোলা বান্ধ, যাওঁ আমি ৰাজন তেক কৰে। আহা আহা বান্ধ, আহি পালে মোৰ পৰম বান্ধ। আহা প্ৰিয়, দুয়ো মিলি আমি লৈ আহো আদৰি। বলক প্ৰভু, আহা মোৰ পৰম বান্ধ, যদুপতি কৃষ্ণই তোমাক দ্বাৰকাৰ জনাইছে সম্ভাৱ।
তুমি কিন্তু মই তোমাৰ পৰিচৰ্যা কৰি নিশ্চয় তুমি অত দূৰ বাট অত দূৰ বাট ভ্ৰমণ কৰি শান্ত তোমাৰ দুই বাও পথৰ কণ্টকে পিন্ধি ক্ষত বিক্ষত কৰি পেলালে। তুমি চাগে বৰ কষ্ট ৰবা কথা চিন্তা নকৰিবা, মই তোমাৰ পৰিচৰ্যা কৰিম ৰবা বা ককা
তুমি যদি মোৰ স্বভাৱৰ কথা এতিয়াও নাজানা, তেন্তে পুনৰ কৈছো শুনা, অতি অল্প বস্তু যদি মোৰ একান্তই পৰম ভক্তজনে আনন্দ মনেৰে শুদ্ধ চিতে আমাৰ শৰণত কৰে অৰ্পণ, তেন্তে তাক আমি আনন্দেৰেই কৰো গ্ৰহণ। কিন্তু বান্ধ, নানান বস্তু যদি অভক্তজনে অহংকারে মত্ত হৈ আমার শরণ করি অর্পণ, তেন্তে তাক আমি কেতিয়াও নকৰো গ্ৰহণ। গতিকে এতিয়া তুমি যিবা আনিছা আনন্দ মনেৰে মোৰ হাতে কৰা, আৰু চোৱা বন্ধুৰ উপহাৰ মই কেনেদৰে আনন্দেৰে কৰিম গ্ৰহণ। ককা, দৰিদ্ৰ ব্ৰাহ্মণ মই, মই তোমালৈ কি আনিম ককা? বাৰু বন্ধ নালাগে, সেইবোৰ বাদ। অত বৰ্ষৰ পাছত তুমি দ্বাৰকালৈ আহিছা? এতিক্ষণে বন্ধ, এতিক্ষণে দেখিবলৈ পাবা এই স্থানৰ পৰা দ্বাৰকাৰ এটি নান্দনিক দেখিছানে এখনি শ্যামক্ষেত্ৰ লাস্য ভংগীমাৰে আহিছে নামে ককা, আৰু তাতকৈ ময়ূৰ বুকি দুটা নাচিব ধৰিছে ককা, তাৰ সেই ৰং বিৰঙৰ ফুলবিলাকত বুমুৰাবিলাক ফুৰি ফুৰিছে ককা। আৰু কি দেখিছা বা ককা? সেয়া মোৰ পক্ষীকেইজনে চালিত ধৰি নাচিব ধৰিছে ককা। আৰু কিবা দেখিছা? কোনো কোনো ধনীয়ে জানটো বৈ আহিছে ককা। বা তুমি এই টুকুৰাটো দিবলৈ কিয় মোক সংকোচ কৰিছো? সামান্য অনুমতি কেনেকৈ দিওঁ ককা? তোমাৰ তোমাৰ বাবে নহয় ককা। কিন্তু বান্ধ, তুমি যি মুঠি অন্ন সামান্য বুলি ভাবিছা, এই ক্ষুদ্ৰ অন্ন মুঠি মুঠি আজি কিমান আনন্দ দিছে জানা? ইউ যে মোৰ বাবে আজি এই পৃথিৱীত সৰ্বোত্তম। আৰু বান্ধ ককা, তুমি সামান্য বুলি এই সূৰ্য চাউলমুঠি আছে আজি মোৰ বাবে মহামূল্যৱান ৰত্ন সদৃশ। গতিকে চোৱা, তুমি ক্ষুদ্ৰ বুলি ভবা চাউলমুঠি কেনেদৰে তোমাৰ সদ আনন্দেৰে কৰিম চোৱা। সৰ্বজন তেন্তে এই দাসেও যাব লাগিব বিপ্ৰক সেৱিবৰ বাবে।
গতিকে প্ৰভু, সেই মুঠি চাউল ত্যাগ কৰি সেই দাসীকে ৰাখক আপোনাৰ চৰণ তলত। প্ৰভু প্ৰভু, আপোনাৰ বন্ধুৱে অনা উপহাৰ আপোনাৰ পত্নী হিচাপে আমাৰো আছে অধিকাৰ। গতিকে দিয়ক প্ৰভু, আমি তিনিও ভক্তি মিলি এই অন্ন কৰিম ভোজন। মই এতিয়া আহিলো স্বামী। কিন্তু তুমি এতিয়াও সেই পূৰ্বৰ দৰে সৰল হৈ থাকিলা, কেনেকৈ ভাবিলা বান্ধ মই মোৰ বন্ধুৰ উপহাৰ অস্বীকাৰ কৰিম? ইমান তৃপ্তি বান্ধ বাৰু বান্ধ ককা, আজি অত বৰ্ষৰ পাছত আমাৰ হৈছে সাধ্য, তোমাৰ বাৰু এবাৰো নাযায়নে ইচ্ছা এবাৰ ৰোমন্থন কৰিবলৈ আমাৰ সেই আমি দেখে ধেনু চাইবলৈ গৈ গোপিনীৰ ঘৰত লবণো চুৰ কৰি খাইছিলো ককা। লবণ চুৰ কৰাৰ পাছত যে আমাৰ গোপবালাসকলে প্ৰকাণ্ড মেঘৰ গৰ্জনৰ প্ৰবল বৃষ্টিপাত, তুমি ভয়ত কাতৰ হৈ সেইদিনা খনিজ ককা আমাৰ সেই অৰণ্যৰ মাজতে নিশা হৈছিল। গোটেই ৰাতিটো মই তোমাৰ বুকুৰ মাজতে সোমাই আছিলো ককা। আৰু মনত পৰেনে বান্ধ ককা, এদিন যে তুমি গৃহৰ পৰা নিয়া অন্ন সকলো গোপ বালো শোকত কাতৰ হৈ থকাৰ পাছত অকলেই বৃক্ষৰ আৰম্ভ ককা। আৰু মনত পৰেনে বান্ধ তুমি বধ কৰিছিলা ককা? অ ককা, তুমি যে সেই গোপিনীৰ বস্ত্ৰত লৰণ কৰিছিলা মোৰ আছে ককা। আৰু বাহ ককা, তুমি যে মোক প্ৰত্যেক দিনাই ধেনু চাৰিবলৈ আহোঁতে মোৰ গৃহৰ সন্মুখত এদিন আমি কৰিছি নাপাৰো প্ৰত্যেক দিনাই তুমি কৰিছিলা বাৰণ বুলি মাতিছিলো মই তোমাক ধেনু চাইবলৈ যাওঁতে, ধেনু চাইবলৈ যাওঁতে মাতিছিলো মই কি বুলি মাতিছিলো কি হ'ল মোক মাতো স্থান দিয়া
মোক মাথো স্থান দিয়া তোমাৰ ৰাতুল নহয় মোৰ পৰম বান্ধৱ, তোমাৰ স্থান নহয় মোৰ চৰণ তানত। তোমাৰ স্থান সদায় আমাৰ বক্ষৰ মাথো। অন্তঃপুরে গই কিছু কথা করব।